নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰথমে সকলোকে ইদু নলেজ কেয়াৰ চেনেলটোলৈ আন্তৰিক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম বিশ্বৰ সংস্থাসমূহৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ যিকেইটা অতি গুৰুত্বপূৰ্ণ গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আৰু ভিডিঅ'টো ভাল লাগিলে অনুগ্ৰহ কৰি এটা লাইক কৰিবলৈ নাপাহৰিব গতিকে পলম নকৰি ব'লক ভিডিঅ'টোৰ মাজলৈ যাওঁ প্ৰথম প্ৰশ্নটো হ'ল কোনখনত জি ফিফটিন গঠিত হৈছিল ইয়াত দিয়া আছে ঊনৈছশ সাতাশী ঊনৈছশ অষ্টাশী ঊনৈছশ ঊনানব্বৈ ঊনৈছশ নব্বৈ ইয়াত শুদ্ধ উত্তৰ হ'ব গনৈছশ ঊনানব্বৈ চনত ঊনৈছশ ঊনানব্বৈ চনত জি ফিফটিন গঠিত হৈছিল জি ফিফটিনৰ ফুল ফৰ্ম হৈছে গ্ৰুপ অফ ফিফটিন আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে ছুইজাৰলেণ্ডৰ জেনেভাট দ্বিতীয় প্ৰশ্নটো হ'ল এমনেছ টি ইণ্টাৰনেশ্যনেল নামৰ বিশ্বব্যাপ্ত মানৱ অধিকাৰ সংস্থাটোৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ইয়াত দিয়া আছে লণ্ডন ৰোম পেৰিছ চিডনী শুদ্ধ উত্তৰ হ'ব ক লণ্ডনত এমনেষ্টি ইণ্টাৰনেশ্যনেল সংস্থাটোৰ মুখ্য কাৰ্যালয় আছে লণ্ডনত আৰু সংস্থাটো স্থাপিত হৈছিল ঊনৈছশ এষষ্ঠি চনত যদিহে আপুনি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পোনপ্ৰথমতে পাই থাকিবৰ বাবে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন কৰি থ'ব পৰৱৰ্তী প্ৰশ্ন ঊনৈছশ নিৰান্নব্বৈ চনৰ এপ্ৰিলত পঞ্চাছতম বৰ্ষ অতিক্ৰম কৰা সংস্থাটো কি ইয়াত দিয়া আছে ডব্লিউ টি অ' এন এ টি ইউ এন ডি এফ ইউ এন আই চি ই এফ ইউনিচেফ ইয়াত শুদ্ধ উত্তৰ হ'ব খ এন এ টি ইঅ' নাট' ইয়াৰ পিছৰ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল উত্তৰ আটলান্তিক চুক্তিসংঘ নৰ্থ আটলান্তিক ট্ৰেটি অর্গেনাইজেশ্যন কেতিয়া গঠন কৰা হৈছিল ক ঊনৈছশ চৌৰাল্লিছ ঘ ঊনৈছশ পঞ্চল্লিছ ঘনৈছশ সাতচল্লিছ ঘনৈছশ ঊনপঞ্চাছ চনত ইয়াত শুদ্ধ উত্তৰ হ'ব ঘ ঊনৈছশ ঊনপঞ্চাছ চনত উত্তৰ আটলান্তিক তুক্তি সংঘ গঠন হৈছিল ঊনৈছশ ঊনপঞ্চাছ চনত পৰৱৰ্তী প্ৰশ্নটো হ'ল পূৰ্বৰ ছ'ভিয়েট ইউনিয়নৰ এঘাৰখন ৰাষ্ট্ৰই কোনটো নাম গ্ৰহণ কৰিছে ক দিয়া আছে ইষ্ট ইউৰোপীয়ান কমনৱেলথ খ কমনৱেল্থ অফ ইণ্ডিপেণ্ডেণ্ট ষ্টেটছ ঘ ইষ্ট ইউৰোপীয়ান ইণ্ডিপেণ্ডেণ্ট ষ্টেটছ ঘ কৰ্পৰেশ্যন অফ ইণ্ডিপেণ্ডেণ্ট ষ্টেটছ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন খ কমনৱেল্থ অফ ইণ্ডিপেণ্ডেণ্ট ষ্টেটছ তেল ৰপ্তানি কৰা দেশবোৰে এটা বাণিজ্যিক সংস্থা গঠন কৰিছে সেই সংস্থাটোৰ নাম কি ক অপেক খি ই চি খ পি এ চি ঘ অ' পি এ ডি ঘ ই এফ টি এ ইয়াত শুদ্ধ উত্তৰ হ'ব ক অ' পি ই চি অপেক তেল ৰপ্তানি কৰা দেশবোৰে গঠন কৰা বাণিজ্যিক সংস্থাটোৰ নাম হ'ল অ' পি ই চি অপেক অপেকৰ ফুল ফৰ্মটো হ'ল অৰ্গেনাইজেশ্যন অৱ পেট্ৰলিয়াম এক্সপৰ্টিং কাণ্ট্ৰিজ আৰু গঠন হৈছিল ঊনৈছশ ষাঠি চনৰ চৈধ্য ছেপ্টেম্বৰত আৰু ইয়াৰ হেডকোৱাৰ্টাৰ আছে অষ্ট্ৰিয়াৰ ভিয়েনাত পৰৱৰ্তী গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল ইণ্টাৰপলৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ক ৰোম খ লণ্ডন গ লিয়ন ঘ এটাও নহয় ইয়াত শুদ্ধ উত্তৰটো হ'ব গ লিয়ন ইণ্টাৰপলৰ মুখ্য কাৰ্যালয় আছে ফ্ৰান্সৰ লিয়'নত আৰু গঠিত হৈছিল ঊনৈছশ তেইছ চনৰ সাত ছেপ্টেম্বৰত ইয়াৰ পিছৰ জানিবলগীয়া প্ৰশ্নটো হ'ল এন এ এন নামৰ প্ৰতিস্থাপক ৰাষ্ট্ৰনেতা তিনিগৰাকী কোন আছিল খ দিয়া আছে নেহৰু নাচেৰ আৰু গান্ধী খ নাচেৰ তিত আৰু নেহৰু গতিত নাচেৰ আৰু ভূত্ৰ ঘ দিয়া আছে নেহৰু তিত আৰু ভূত্ৰ ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন খ নাচেৰ তিত আৰু নেহৰু এন এ এন নামৰ ফুল ফৰ্মটো হ'ল দ্য নন এলাইণ্ড মুভমেণ্ট ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল দক্ষিণ পূব এছিয়াৰ কোনখন দেশ এছিয়ানৰ সদস্য নহয় ক দিয়া আছে ফিলিপাইন ঘ ছিংগাপুৰ ঘ ভাৰত ঘ এটাও নহয় ইয়াত শুদ্ধ উত্তৰটো হ'ব ঘ এটাও নহয় এছিয়ানৰ ফুল ফৰ্ম হ'ল এছ'চিয়েচন অৱ চাউথ ইষ্ট এছিয়ান নেশ্বনছ আৰু গঠিত হৈছিল ঊনৈছশ সাতষষ্ঠি চনত কোনটো আন্তৰ্জাতিক অভিকৰণে এছিয়াৰ উন্নয়নশীল দেশ সমূহক ঋণ প্ৰদান কৰে ক আন্তঃৰাষ্ট্ৰীয় উন্নয়ন সংস্থা খ এছিয়ান ডেভেলপমেণ্ট বেংক ঘ আন্তঃৰাষ্ট্ৰীয় মুদ্ৰানিধি ঘ এটাও নহয় শুদ্ধ উত্তৰটো হ'ব খ এছিয়ান ডেভেলপমেণ্ট বেংক এছিয়ান ডেভেলপমেণ্ট বেংকে এছিয়াৰ উন্নয়নশীল দেশসমূহক ঋণ প্ৰদান কৰে পৰৱৰ্তী প্ৰশ্ন ইউৰোপীয় অৰ্থনৈতিক সমাজৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত ক ব্ৰুচেলছ খ হেগ ঘেন ঘ নিউজিলেণ্ড ইয়াত শুদ্ধ উত্তৰ হ'ব ক ব্ৰুচেলছ ইউৰোপীয় অৰ্থনৈতিক সমাজৰ মুখ্য কাৰ্যালয় আছে বেলজিয়ামৰ ব্ৰুচেলছ চিটিত চ' বন্ধু বান্ধৱীসকল আজিলৈ ভিডিঅ'টো ইমানেই যদিহে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে অনুগ্ৰহ কৰি এটা লাইক কৰিব আৰু যদিহে চেনেলটোলৈ নতুনকৈ আহিছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল ন'টিফিকেশ্যন কৰি থ'ব তেতিয়া আপুনি আমাৰ সকলোবোৰ ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমতে পাই থাকিব গতিকে পলম নকৰি ছাবস্ক্ৰাইব কৰি লওক পুনৰ নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে ধন্যবাদ জয় আই অসম